শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ কোৱামৰা গাঁৱৰ এগৰাকী নৱম শ্ৰেণীৰ 14 বছৰীয়া কিশোৰী নিৰুদ্দেশোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। কোৱামৰা গাঁও নিবাসী টুটুমণি দাস আৰু সুমিত্ৰা দাসৰ একমাত্ৰ কন্যা মমি দাসে 4-লেনযুক্ত পথৰ দাঁতিৰ পৰা আনদিনাৰ দৰে ছাগলী চাবলৈ বুলি ওলাই গৈ সোমবাৰৰ পুৱাৰে পৰা নিৰুদ্দেশ হৈ আছে কিশোৰীগৰাকী। পৰিয়ালৰ অভিযোগ কোনো দুষ্ট চক্ৰই পথৰ দাঁতিৰ পৰা জোৰ জবৰদস্তি গাড়ীত উঠাই ছোৱালীজনীলৈ উধাও হয়। কোনো দুষ্ট চক্ৰই এই অপহৰণ কাৰ্য সংঘটিত কৰা বুলি অভিযোগ তুলি পৰিয়ালৰ লোকে কয়, আহমেদ উপাধিৰ এজন ব্যক্তিৰ ফোনৰ পৰা ছোৱালীজনীলৈ অহা এটা ফোন কলেই কাল হ'ল ছোৱালীজনীৰ। সন্দেহ হয় সেই আহমেদ নামৰ ব্যক্তিগৰাকীয়ে ছোৱালীজনীক অপহৰণ কৰি লৈ গৈছে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত কিশোৰীগৰাকীৰ পৰিয়ালে জামুগুৰি আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে বুলি জানিব পৰা যায়। মোৰ ছোৱালী 10:30-11 বজাত ছাগলী লোৱাবলৈ গৈছিলে। লোৱা অৱস্থাত তাৰপৰাই ছোৱালীজনী কোন দুষ্টকাৰীয়ে কামটো কৰি ছোৱালীজনী লৈ গুচি গ'ল। আমি টুকিবই নোৱাৰিম, বা বাপেক মাক আমি নাছিলোঁ। চেণ্টাৰ সৰু সুৰা দোকানখন দি চলি আছিলোঁ, তেনেকৈ পৰিয়ালটো পঢ়ি। আৰু তেনেকুৱা অৱস্থাত আমি মাক এই 1 বজাত ঘৰলৈ আহিছে। ঘৰলৈ আহি চাইছে ছোৱালীজনী ঘৰত নাই। নোহোৱা পাছত ওচৰ চুবুৰীয়া সকলো পেহীয়েক মাহীয়েকৰ ঘৰলৈ চাইছে, তেওঁলোকৰ ঘৰতো খা খবৰ নাপায়। মোলৈ খবৰ কৰিছে, মই আহি চাইছোঁ ছোৱালীজনী নাই বুলি কওঁতে নাই, কোনো সৰু ফোন এটা মাকো আছিলে। ফোনটো ঘৰত ইতিমধ্যে চাৰ্জ দি থৈছিলে মাকে। ঘৰত আহিছে যে ফোনটো নাই, আৰু এতিয়ালৈকে নাই যে নাই, কোনো খুলিলে খা খবৰ নাই নে মই আছোঁ নে নাই, এই কথাটো আমি এতিয়ালৈকে গম পোৱা নাই। সেইকাৰণে আপোনালোকৰ ৰাইজৰ ওচৰত মই এইটো ঘৰণা কৰিছোঁ যে মোৰ ছোৱালীজনী যদি আছে যেনে কি থাকক, এনেকৈ সকলো আমাৰ আপোনালোকৰ সহায় সহযোগিতাখিনি সহায় কৰিলে মই আনন্দ হ'ম। নাই কোনো, আৰু মই এটা নম্বৰ পাইছিলোঁ আমাৰ যিজনী ছোৱালী তাইৰ লগৰ এজনীলে ফোন এটা কৰিছিলে, সেই নম্বৰটো মই সন্দেহতা যে এইটো কিবা আহমেদ বুলি লিখা আছে নম্বৰটো, এইটো আপোনালোকক দেখুৱাই দিছোঁ। এই নম্বৰটোত মোৰ অকণ সন্দেহ হৈছে বুলি মই ধাৰণা কৰোঁ। আৰু বাকীখিনিতো আৰু আপোনালোকৰ ৰাজ্যৰ ওচৰতে মই আপোনালোকক কৈছোঁ। 14 বছৰ হৈছে। কিহত পঢ়ি আছিলে? নাইনত। কোন স্কুল? এই পশ্চিম জামুগুৰি স্কুল। কিবা আপোনাৰ ছাৰ সোমবাৰৰ পৰা ছোৱালীজনী য'তে আছে আৰু কিয় মোক ঘূলুৱাই দিব লাগে? আজি 3 দিন হ'ল নাইয়ে ছোৱালীজনী নাই বুলি। ছাগলী গুলা গৈছিলে পলাই নাপায়, নাই গোটাই কোনে নিলে এতিয়ালৈকে নায়ে। আজি 3 দিন হৈ গ'ল, এতিয়া আপোনালোকে যদি মোৰ ছোৱালীজনী বিচাৰি দিয়ে আপোনালোকে, মোৰ ছোৱালীজনী আনি দিব পাৰিলে মই পুহি। মোৰ এজনীয়ে ছোৱালী আছিলে, ছোৱালীজনী নাই। এতিয়া 3 দিন মই থাকিবই পৰা নাই, নাই ছোৱালী। মোক আপোনালোকে সহায় কৰি ছোৱালীজনী আনি দিলে মই নতুন আনন্দ পাম। মই ছোৱালীজনীয়ে লৈ মই জীয়াই আছিলো। মই ছোৱালীজনী বাদে মোক কোনোৱে নাই, আৰু মানুহজনো অসুস্থ। মই তাকে লৈ মানুহজনে ময়ে 3টা জীৱ আছিলো, তাই এতিয়া লৈ গুচি গ'ল, কোনে নিলে? নাই কোৱা, মোক একোৱে নেমাৰো, আজিলৈকে মাৰিও পোৱা নাই এচাটো। মই দোকানলৈ যাওঁ, মায়ে মই বোলে আজি মই নোৱাৰো, 3 দিন হৈছে মই স্কুল নাযাওঁ বুলি কৈছে, তাইক লৈ গুচি গ'লো। মই চেণ্টাৰ দোকান দিওঁ ফুটপাথত, তাৰপৰা তাইক এতিয়া আহি মই 1টা বজাত চাইছোঁহি, ছোৱালীজনী নাই, ওচৰে পাজৰে পাওঁ বুলি গোটেই এখন ঘূৰিলোঁ, নাপালোঁ। নোপোৱাটো হোৱা থানা ছাৰৰ অচিৰ লগত যোগাযোগ কৰিছোঁ, ছাৰহঁতেও ওলোৱাব পোৱা নাই এতিয়ালৈকে ক'ত আছে। কিহত পঢ়ি আছে? নাই ন, নামটো কি আছিলে? মমি দাস। ব্যুরো রিপোর্ট, অসম টুডে।